boleh dah kalau lagi akhir kalau kalau hasil fans nak kalau karena mana hasilnya empat gol pelalai pelalai masuk pelalai gol pelalai kan bodoh sel wow wow ya no manu bodoh sih kalau saya Jubinda naik kan ini kita subuh apa lagi ya sih mana Jubinda ahi bola ke kita bawa teman naik ahi bu ya saya lok manu bu jumbo itu hari semua ahi pot lighter aja sih light tuh dia kan mana ekdom dinner sih naik aja sih pohor mana ya noka manu sih ya saya pas lah hobo iman manu mana manu mata manu ya kaya sih আমাৰ এই তেহেদা চাইলক কি কয় মানুহ যায় আছো হ্যাঁ জুবিন দা একটু সময় নহয় জুবিন দা আহিব এতিয়া আপোনালোকে চাব পাইব বম মানে এনেকুৱা বম আপোনালোকে চাই পাগলা হৈ যাব মই দুখাই আছো বমটো আই চাই থাকক এইটো চাওক বাহিৰত ওলাই আহিলোঁ তিনিজনে মিলাই মানে ভিতৰত বহুত মানুহ সোমাব পৰা নাযায় মানে অকণমান মানে হাৱা খাব হৈছে গৰম বেছি ভিতৰত এতিয়া চাই লওক মই মানে ওপৰৰ পৰা দুখাই আছোঁ তলত এতিয়া আকৌ আহি গ'লে ভিতৰত মানে ভিতৰখন চাই লওক কিমান মানুহ আছে দেখা পাইছে আৰু এই সৰু সৰু অকণমান অকণমান দেখা গৈ আছে এইবিলাক মানুহে মানে ছিটত বহি লৈছে আৰামত চাই লওক বৰ্তমান জুবিন দা এতিয়া বৰ্তমান ষ্টেজত উঠিব মানে আহি আছে লাহে লাহে আপোনাৰ চাই থাকক ভিডিঅ'টো ফাইনেলি জুবিন দা ষ্টেজৰ ওপৰত উঠি উঠি গ'ল এই হুৰস্থুল চা কিমান Yeah.
লাগি আছে মানুহ পুরা ফুল দেখিছেন নাই বহুত মানুহ কিন্তু কিবা এটা ভাল লাগিছে আৰু মানে আপোনাক কমেন্ট কৰি জনাব আপোনালোকে ভাল লাগিছে বহুত ভাল লাগিছে এনেকুৱা হ'ব লাগে মানুহ কিন্তু এটা কথা জুবিন দায়ে আকৌ এবাৰ আহিছিলে এনেকুৱা মানুহ যেনেকুৱা দেখা পাই আছে আপোনালোকে এইবাৰ বহুত মানুহ কিন্তু এবাৰ আহিছিলে ইমান মানুহ নাই এবাৰ কিন্তু বহুত মানুহ আহিছে দেখা পাইছে আপোনালোকে চাওকচোন কিমান মানুহ মানে চাৰি লাখ মানুহ হ'ব এই কাছাকাছি জুবিন দা আপোনাৰ কাৰণে চব মানুহ পাগল দেখা পাইছে কিমান মানুহ হৈছে কিন্তু কেৱল আপোনাৰ কাৰণে আপোনাৰ দুটা এটা গান শুনিবৰ কাৰণে কিমান মানুহ আহিছে আপোনালোকে আপুনি নিজেই চাওক আপোনালোকে যোনে যোনে মোৰ ভিডিঅ'টো চাই আছে তেখেতসকলক কৈছোঁ যোনে নতুন আৰু মোৰ ভিডিঅ' চাই আছে তেখেতসকলক কৈছোঁ মোৰ চেনেলটো ছাবস্ক্ৰাইবটো কৰি দিয়ক প্লিজ ফাইনেলি এই পাব্লিক চাই লওক মোৰ লগততো একদম বহুত পাব্লিক আছে এই আমাৰ তেৰি মেৰি জীৱন চাঠি লগতে আছে আৰু আমাৰ ভাইজান লগতে আছে যিয়ে নহওক সকলোৱে এতিয়া মিলিজুলি মানে জুবিনক চালোঁ কিন্তু স্পষ্ট চালোঁ কিন্তু লগ কৰিব নোৱাৰিলোঁ জুবিনক এইটো দুখৰ কথা যিয়ে নহয় মানুহ এজন লাজ কৰে খালি আছে আৰু আমাৰ বাবু দাদা আছে চুলি কাটিং ঠিক আছে যিয়ে নহওক মানুহ ঠিক আছে আৰু আমাৰ ইয়াত তেখেত আমাৰ ড্ৰাইভাৰ নাই বৰ্তমান ড্ৰাইভাৰ কাৰণে ৰৈ আছো অপেক্ষা কৰি আছো এতিয়া ড্ৰাইভাৰ আহিলে মানে তেতিয়া একেলগতে মানে যাম আৰু এতিয়া ড্ৰাইভাৰ তাত ফোনো নালাগে বৰ্তমান গাড়ী ঠেলা ঠেলি কৰি আছে চাই লওক এই ঠেলিব লগা হৈ গ'ল এতিয়া চাইডত লৈ গৈছে পেচেঞ্জাৰ উঠি আছে কিবা ক'ব লগা আছে নেকি তুমি কি তুমি নিছে নেকি তোমাৰ বিয়া আহি আছে আই এম জয় সিং বাংলা হানি সিং বাংলা পুলিশ ইন্সপেক্টর আমার ড্রাইভার আই গেল ড্রাইভার আই গেল ড্রাইভার বহুত টাইম বিচার আছে ড্রাইভার জুবিন দা দিছি পুরা জুবিন দা জুবিন দা ল্যাম্প ধইছিল নাকি জুবিন দা ল্যাম্প ধা মানুহ আকামে হয় নাকি কিন্তু মই হে নেপালম জুবিন দা
পিন্ডাক চাম বলে মই তিন দিন ভাত পোৱা নাই মই চাই দি আমি লগ পোৱা নাই চাই দি আমাৰ লালবাগ বিহাৰী তাতে আছে এ আমাৰ কেচুয়া চলি এটা আছে চাই লওক চিপস বেগৰ খাই আছে মনে মনে সাবৰে আমাৰ লালবাগ বিহাৰী কিটা কবা নি গলি লালবাগ বিহাৰী কি কবি আছে জুবিনক সাবৰে জুবিনক চাইছ নে নাই চাইছং চালিও কি হ'ব লালবাগ সাবা নহয় লং মোবাইলত মানে ফোন মাৰি আছো খালি সুইচ অফ সুইচ অফ এনেকুৱা কৈ আছে এতিয়া কি হব এতিয়া নাজানো নাম হৈছে নানী তাৰ নাম নানী এতিয়া এই ল'ৰাটো চাই লওক ফটোটো কোনোবাই পাই কিন্তু এতিয়া ফোন মাৰি আছো শুনি লওক কি কয় কেইটামানে বিচাৰিব গৈছে অলপ মানে চাওঁ কি হয় আহিলে মই বাৰু আপোনালোকক দেখাব চেষ্টা কৰিম কোনজন নানী আমি নানীটো দেখাম আপোনালোকক নানী গাখীৰ যদি বিচাৰি পাওঁ নানীক আপোনালোকক দেখাম আৰু আমাৰ তেখেত যিয়ে নহওক আমাৰ বিয়া চেণ্ডেল দোকান এখন চেণ্ডেল নহয় কাপোৰ দোকান আছে আৰু যদি কিবা লাগে তাৰমানে ল'ব পাৰিব অনলাইনতো মানে অৰ্ডাৰ কৰি ল'ব পাৰে মানুহজন চাই লওক বহুত ডাঙৰ হৈ গৈছে আকৌ আগত সৰু আছিল যে মোৰ বুজি গ'ল বৰ্তমান আমাৰ নানীক পাই গ'ল এয়া নানীক পাই গ'ল আমিতো ভাবিছিলোঁ নানাই নানীক পলাই লৈ গ'ল কিন্তু নাই একেবাৰে দুখৰ কথা ড্ৰাইভাৰ গৈছিল বিচাৰি পেলাই এতিয়া ড্ৰাইভাৰৰ খবৰ নাই লগৰকেইটা যিকেইটা গৈছে এটাও খবৰ নাই এতিয়া তাকে চিন্তা কৰি আছোঁ ভাইজনক শুই আছে